এইখন হৈছে 2022-23 চনৰ নলবাৰী ডিষ্ট্ৰিক্টৰ ক্লাছ 9 আৰু 10ৰ হাফ ইয়াৰলি এক্সামৰ ৰুটিনখন। তোমালোকৰ পৰীক্ষা আৰম্ভ হ'ব 21/9/2022 তাৰিখে ৱেডনেছ দিনাখনৰ পৰা। ক্লাছ 10ৰ পৰীক্ষাবিলাক ৰাতিপুৱা 9 বজাৰ পৰা আছে আৰু ক্লাছ 9ৰ পৰীক্ষাবিলাক 12:30ৰ পৰা 3:30লৈকে আছে। তোমালোকে হয়তো ইয়াতে চিনি পোৱাত অসুবিধা পাব পাৰা। যদি চিনি পোৱাত অসুবিধা পোৱা 9954175451 নাম্বাৰত হোৱাটছএপত মেছেজ কৰিলে আমি এইখন তোমালোকক দি দিম, বা ডেছক্ৰিপশ্যনত আমাৰ ফেচবুক পেজটিৰ লিংক দিয়া আছে, সেই লিংকটিত গৈও তোমালোকে ফেচবুক পেজটি লাইক কৰিবা আৰু এইখন ডাউনলোড কৰি ল'বলৈ পাৰিবা। গতিকে 21/9/2022 তাৰিখে ৱেডনেছ দিনাখন ৰাতিপুৱা 9 বজাৰ পৰা ক্লাছ 10ৰ ইংলিছ আছে আৰু ক্লাছ 9ৰ 12:30 বজাৰ পৰা গণিতৰ পৰীক্ষা আছে। 22/9/2022 তাৰিখৰ দিনাখন থাৰ্ছডেৰ দিনাখন ক্লাছ 10ৰ অসমীয়া আছে আৰু ক্লাছ 9ৰ ছ'চিয়েল ছায়েন্সৰ পৰীক্ষা আছে। 23/9/2022 তাৰিখে ফ্ৰাইডেৰ দিনাখন ক্লাছ 10ৰ জেনেৰেল ছায়েন্সৰ পৰীক্ষা আছে আৰু ক্লাছ 9ৰ ইংলিছৰ পৰীক্ষা আছে। 24/9/2022 তাৰিখে জেনেৰেল মেথমেটিক্সৰ পৰীক্ষা আছে ক্লাছ 10ৰ ৰাতিপুৱা 9 বজাৰ পৰা আৰু ক্লাছ 9ৰ অসমীয়া আছে, মানে কাৰোবাৰ যদি বড়ো বা হিন্দী এনেকুৱা ধৰণৰ আছে ছাবজেক্ট সেইবিলাকৰ পৰীক্ষা আছে। 26/9/2022 তাৰিখে মাণ্ডাৰ দিনাখন ক্লাছ 10ৰ ছ'চিয়েল ছায়েন্স আছে ৰাতিপুৱা 9 বজাৰ পৰা আৰু ক্লাছ 9ৰ জেনেৰেল ছায়েন্সৰ পৰীক্ষা আছে। তাৰপিছত 27/9/2022 তাৰিখে টিউজডেৰ দিনাখন ইলেক্টিভ ছাবজেক্টৰ পৰীক্ষা আছে ক্লাছ 10ৰ ৰাতিপুৱা 9 বজাৰ পৰা আৰু ক্লাছ 9ৰ 12:30ৰ পৰা ইলেক্টিভ ছাবজেক্টবিলাকৰ পৰীক্ষা আছে। গতিকে এইখনেই আছিলে নলবাৰী ডিষ্ট্ৰিক্টৰ ক্লাছ 9 আৰু 10ৰ হাফ ইয়াৰলি এক্সামৰ ৰুটিনখন। তোমালোকক এইখন যদিহে লাগে আমাৰ ফেচবুক পেজত বা আমাক হোৱাটছএপত যদি মেছেজ কৰা আমি এইখন তোমালোকক দি দিম। যদিহে ইয়াত তোমালোকে অসুবিধা পোৱা বা ইয়াত যদি অসুবিধা নাপাওঁ ইয়াৰ পৰা তোমালোকে স্ক্ৰীনশ্বটটো লৈ ল'ব পাৰা।